Hello students, welcome to the channel. My Kalpa Borah. Aru আজি এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰসাইজ 1.1 ৰ question number 5 ডিসকাস কৰিম। ইয়াত question number 5 ত কৈছে check whether 6 power n can end with the digit 0 for any natural number n. Okay, question number বুজাই দিছো কি কৈছে তোমাক। ঠিক আছে? Question number 5 তোমাক কৈছে যে এই 6 power n ঠিক আছে এই পাৱাৰ যোনটো দিছে ন এই পাৱাৰ n টো যোনটো পাই পাৱাৰ দিছে ইয়াত কিবা এটা নাম্বাৰ পুট কৰিলে মানে ইয়াৰ আনসাৰটো লাষ্টৰ ডিজিটটো 0 হ'ব পাৰে নেকি সেইটো দিছে মই এক্সাম্পল দিছো চোৱা ফৰ এক্সাম্পল এই n টো জেগা যদি মই 2 পুট কৰো ঠিক আছে বা এই n টো জেগা যদি মই 3 পুট কৰো তো একদম ইউনিট ডিজিটত শেষৰ ডিজিটটো 0 হ'ব পাৰে নেকি সেইটো দিছে তো এনে এই দুটা কৰি চাওচোন 6 স্কয়াৰ কৰিলে কি হয় 36 n কিহত আছে 6 ত আছে 6 কিউব কৰিলে কি হয় 216 n কিহত হৈছে 6 ত হৈছে ঠিক আছে সো তুমি 6 পাৱাৰ 4 কৰা 6 পাৱাৰ 5 কৰা 6 পাৱাৰ 7 কৰা 0 কৰে লাষ্টত 6 তে এন্ড হ'ব 0 ত এন্ড নহব তো আমাক এটোৱে দেখাব লাগে যে 6 ৰ ওপৰত 0 পাৱাৰ তুমি বহাই দিয়া তাৰ আনসাৰটো 0 ত এন্ড নহব ঠিক আছে আমি এটো থিওৰি বেস কোৱেশ্চন হয় আমি লিখিব লাগিব অকমান তোমালোকে লিখাখিনি মনত থবা বুজি লোৱাৰ পাছত তোমালোকে বস্তুখিনি নিজেও বনাই লিখিব পাৰিবা ঠিক আছে তো আমাৰ আনসাৰটো 1 ওয়াৰ্ডত যদি মই ক'ব বিচাৰিছো 0 এন্ড হ'বনে নহব তো আনসাৰটো কি হ'ব নহব নো আনসাৰটো নহব ঠিক আছে 6 ৰ ওপৰত তুমি 0 পাৱাৰ লগাই দিয়া তোমাৰ লাষ্টত 0 নহব ঠিক আছে তো ইয়াৰ আমি এক্সামত আনসাৰটো কেনেকৈ দিম হেতু চাও আহা ওকে আমি চোৱা আমি জানো যে কিবা এটা নাম্বাৰ লাষ্টত যদি 0 থাকে তেতিয়াহলে হেতু 10 দি ডিভাইড হয় হয়নে 0 যদি থাকে মানে কি ধৰা 60 এই 60 টো 10 দি ডিভাইড হ'ব না 70 লাষ্টত 0 আছে 70 টো 10 দি ডিভাইড হ'ব না হ'ব হয়নে 100 লাষ্টত 0 আছে 10 দি ডিভাইড হ'ব না হ'ব 120 10 দি ডিভাইড হ'ব না হ'ব ঠিক আছে যিবিলাক নাম্বাৰ 0 দি এন্ড হয় হেবিলাক নাম্বাৰ কি হয় হেবিলাক নাম্বাৰ 10 দি ডিভাইড হয় তো প্ৰথম স্টেটমেন্ট মই হেতু লিখিম we know if a number is নহয় if a number and with the digit 0 then it is divisible by 10 ঠিক আছে মই কি বুজালো যদি কিবা এটা নাম্বাৰৰ লাষ্টত 0 আহিছে তেন্তে সেই নাম্বাৰটো 10 দি ডিভাইড হ'ব ঠিক আছে ওকে প্ৰথমত হেতু লিখিলো তো যদি চোৱা 10 দি যদি ডিভাইড হয় নহয় তো সেই নাম্বাৰটো 10 দি ডিভাইড হোৱা নাম্বাৰবিলাকৰ প্ৰাইম ফেক্টৰাইজত 2 আৰু 5 থাকিবই যেনেকৈ 20 লাষ্টত 0 আছে তো এটো 10 ডিভাইড হ'ব ইয়াক যদি মই প্ৰাইম ফেক্টৰাইজ কৰো 2 আৰু 5 ওলাব মই কৰি দেখাইছো চোৱা 2 10 যা 20 2 5 যা 20 দিছে 2 আৰু 5 ওলাই ধৰি লোৱা 30 লাষ্টত 0 আছে তো ইয়াৰো 2 আৰু 5 ওলাবই 2 15 যা 30 আৰু 3 5 যা 10 এটো সাইড 2 ওলাইছে এটো 5 ওলাইছে 2 আৰু 5 থাকেই মানে লাষ্টত 0 থাকিলে মানে ঠিক আছে তো হেতু স্টেটমেন্ট আমি ইয়াত লিখিম in other word it must have 2 and 5 as factors ঠিক আছে আমি কি লিখিলো যদি কিবা এটা নাম্বাৰৰ লাষ্টত 0 হয় তেতিয়া হলে সেই নাম্বাৰটোৰ প্ৰাইম ফেক্টৰ কৰোতে 2 আৰু 5 থাকেই থাকে ঠিক আছে হেতু আমি জানো we know বুলি লিখিলো হেতু আমি জানোই 2 আৰু 5 থাকেই তাৰ লাষ্টত 0 হলে ঠিক আছে সো এতিয়া আমাক যোন নাম্বাৰ দিছে চোৱা এটা যোনটো আমাক নাম্বাৰ দিছে হেতু হৈছে 6 পাৱাৰ n এটা যদি মই 6 টো প্ৰাইম ফেক্টৰাইজ কৰি কেনে লিখো 6 টো প্ৰাইম ফেক্টৰাইজ কৰিলে কি হ'ব 2 3 6 হ'ব 2 into 3 হয়নে যদি মই এটো এক্সপোনেনশিয়েল লছ লগানে ব্ৰেক কৰি লিখো 2 ওপৰত n বুলি পাৱাৰ দিব পাৰিম আৰু 3 ওপৰত n বুলি পাৱাৰ দিব পাৰিম তো তুমি ইয়াৰ প্ৰাইম ফেক্টৰাইজ খিনি এটো ফৰ্মেটত হ'ব ইয়াত চোৱা তুমি ইয়াত তো মই 2 পাই গৈছো হয়নে আমি ইয়াত লিখি ললো যে আমি জানো 2 থাকিব লাগে তো 2 তো আছে আমাৰ কিন্তু আমি ইয়াত লিখো যে 5 ও থাকিব লাগিব কিন্তু আমি ইয়াত চোৱা 5 পোৱা নাই আমি অকল 2 হে পাইছো হয়নে 6 পাৱাৰ n যেটা আমি কৰিলো আমি তাক এক্সপান্ড কৰিলো আমি 2 তো পাই গৈছো কিন্তু 5 নাই পোৱা আৰু
5 নাই পোৱা বাবে আমি এইটো কৰিব পাৰোঁ যে n জেগাত তুমি যিকোনো নাম্বাৰ বহুৱা লাষ্টত 0 নাহে ঠিক আছে এইটোৱে কনচেপ্ট তোমাৰ তো আমি এটা লিখি দিম আমি ইয়াৰ প্ৰাইম ফেক্টৰ্ছ কৰি আমি দেখা পালোঁ যে 5 টো নোলালে হয় নাই তো আমি কেনেকৈ লিখিম it can be observed that 5 is not a factor of 6 power n. Therefore, for upcoming question to pali kino question am milai kene. Therefore, 6 power n will never end with the digit 0 for any natural number n. ঠিক আছে কনসেপ্টটো বুজি পালা কনসেপ্ট একদম সৰু আছিল যে যদি কিবা এটা নাম্বাৰৰ লাষ্টত 0 দি এণ্ড হৈছে তেন্তে হেতু 2 আৰু 5 দি ডিভাইড হ'বই হ'ব ঠিক আছে কিন্তু আমি দেখা পালোঁ যে 6 পাৱাৰ n ৰ 2 টো আছে কিন্তু 5 টো নাই সেইকাৰণে আমি কৈ দিব পাৰোঁ যে এই নাম্বাৰটো 5 এই নাম্বাৰটো লাষ্টত 0 কেতিয়াও আহিব নোৱাৰে তুমি n ৰ ঠাইত যিকোনো নাম্বাৰ পুট কৰি দিয়া ঠিক আছে মই ভালদৰে বুজাব পাৰিলোঁ বুলি আশা কৰিলোঁ তোমালোকে এইটো মই যেনেকৈ লিখিছোঁ সেনেকৈ লিখিব লাগিব এক্সামত বুলি কোনো কথা নাই নিজে অকণমান কনষ্ট্ৰাক্ট কৰি কেনে লিখিব পাৰা আৰু যদি পাৰা এইখিনি যেনেকৈ লিখিছোঁ তেনেকৈ মত থৈ দিয়া তেন ফুল মাৰ্কছ পাই যাবা তোমালোকে ঠিক আছে আই হোপ কুৱেশ্যনটো কেনেকৈ কৰিব লাগে বুজি পালা ভিডিঅ'টো যদি তোমাক কমেণ্ট হ'লেও হেল্প কৰিলে দেন লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা see you in the next video